লক্ষিমপুর চিকিৎসা মহাবিদ্যালয় অর্থ ফল সিলিং ভাঙি পড়িল বিছনাত মানুহ দেখোন হল মাতৃ আৰু শিশু কক্ষত সংঘটিত হল এই ঘটনা কোনোমতে রক্ষা পড়িল শিশু আৰু মাতৃ ফল সিলিং ভাঙি পড়া দেখি কুলা টেকেচুয়ালৈ দৌড়িলে মাতৃসকল বিছনাত মানে আছে বেচনাৰ ইহঁতে তাৰপিছত এইটো পৰিলে বহুত ডাঙৰ শব্দ এটা উঠিছে বাৰু তাৰ আগত মানে কেঁচু আৰু মাক আছিলে গুচি গ'লে তাৰপিছত মোৰ মা শুই আছিলে ছাইডতে আমি গৈ সেইডোখৰত পাইছোঁ এই বাহিৰৰ পৰা বাথৰুমৰ পৰা গৈ পেলাই তাৰপৰা ডাঙৰ এটা শব্দ লৈছে মানুহখিনি বাহিৰলৈ গ'ল আৰু চব দৌৰিলে অঁ চব মানে ভয়তে মানে আহি আহি ৰখি থাকোঁতে ধম কৰি চাউণ্ড কৰিলে ভয়তে চব মানুহ দৌৰিছে ময়ো নাৰ্ভাছ হৈ পলালোঁ চবেই পলালে যাৰ যাৰ কেঁচুৱা আছে লৈ লৈ দৌৰিলে চাউণ্ডটো জোৰেকৈ হৈছে যে মানুহ ভয় লগা হৈ গ'ল ভূমিকম্প আহিছে নেকি এনেকুৱা লাগিলে চব পলালে আমিতো নাৰ্ভাছ হৈ গ'লোঁ গুচি গ'লোঁ অঁ যাৰ যাৰ কেঁচুৱা আছিলে লৈ পলালে দুখনমান গাড়ী আছিলে বিছনা আছিলে ইয়াত বিছনাৰ ওপৰতে পৰিলে সিমানকৈ বিছনাৰ ওপৰত নপৰিলে মানে ছাইডত পৰিলে মানুহখিনি পলালে যে কাৰোবাৰ কাৰোবাৰ মানুহ থকা হ'লে গাত পৰিলে হয় যোৱা নিশাৰ এই ঘটনাই চিকিৎসা মহাবিদ্যালয় নিৰ্মাণৰ বিসংগতিকে উদঙাই দিলে চিকিৎসালয়ৰ অতিৰিক্ত অধীক্ষকে ক'লে অচিৰেই পুনৰ নিৰ্মাণ কৰা হ'ব চিলিংসমূহ এবাৰ আকৌ হৈছিলে যোৱা বছৰ এই কৰা হৈছিলে তেতিয়া আমি নতুনকৈ ৰিপেয়াৰ কৰি দিছিলোঁ তাৰপিছত আজি আমি হেৰিৰ লগত কণ্টেক্ট কৰিলোঁ আমাৰ হাজৰিকা কনষ্ট্ৰাকশ্যন তেওঁলোকে বনাইছিলে এইটো আমি ভাবিছোঁ যে এই ফলছিলিংখিনি উঠাই দিম আমি ইয়াৰ পৰা কাৰণ পেচেণ্ট থাকে ইয়াত পেচেণ্ট থাকে কাৰণ এনেকুৱা ইয়াতহে পৰিছে বাইছ পেচেণ্টৰ ওপৰত ডাঙৰ ঘটনা হ'ব এই ফলছিলিং অহা সপ্তাহৰ ভিতৰত আমি উঠাই দিম পানী পৰে খুব সম্ভৱ এতিয়া খুলি চালেহে গম পোৱা যাব ধৰিব পৰা নাই কিন্তু পানী অলপ পৰিছিলে কালি ৰাতি 10:11 বজাত পানী অলপ পৰিছিলে তেতিয়াই বৰষুণ যে পৰহি হৈছিলে এতিয়া মানে আকৌ এতিয়া বৰষুণ কাল বাৰিষা আহিছেহে কিন্তু তথাপিতো কেনেকৈ পানী পৰা আচৰিত ওপৰতো আৰু দুটা তলীয়া তলা আছে কিবা ডিফেক্ট আছে নিশ্চয় সেইকাৰণে আমাৰ হাজৰিকা কনষ্ট্ৰাকশ্যনে কাম কৰিয়েই আছে আমাৰ পিকুৰ কাম কৰি আছে তেওঁলোকে কৈছে যে কালিৰ পৰা আমাৰ মানুহ আহিব এইখিনি খোলাই পেলাই যিমান পাতলা হ'লেও অলপ হ'লেওতো ইঞ্জুৰি হ'ল ল'ৰা ছোৱালী আছে সেইটো ৰাতিপুৱা আমি ৰাতিয়ে আমি চালোঁ চাই পেলাই এতিয়া মই ফোন কৰিলোঁ হাজৰিকালৈ কৈছিলোঁ আমি কৰি দিম বুলি আমাৰ মানুহ আছে ব্যুৰো ৰিপৰ্ট লক্ষিমপুৰ টুডে।